हेलो फ्रेंड আপোনালোকক আজি মই জনাই দিম আপোনালোকে যদি 2022 যদি আপোনালোকে বিধৱা পেঞ্চনৰ অল পেঞ্চন যিকোনো আপোনালোকে পেঞ্চনৰ কাৰণে যে এপ্লাই কৰিছে অনলাইন তো আপোনালোকৰ এতিয়া লিষ্টটো প্ৰকাশ পাইছে আপোনালোকে কেনেকৈ চাব আপোনালোকৰ নিজৰ নামটো আছে নে নাই আৰু ফ্ৰেন্ড আপোনালোকৰ যদি এখন লিষ্টত যদি নামটো আছে তো আপোনালোকে ডাইৰেক্ট আপোনালোকৰ বেংক একাউণ্টত পেঞ্চনৰ টকাটো মাহে মাহে পাই থাকিব আৰু কিমানকৈ পাব হবেকে আপোনালোকক এইটো ভিডিঅ'ত মই জনাই দিম ভিডিঅ'ৰ শেষত আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ ধৈৰ্য সহকাৰে আপোনালোকে ভিডিঅ'টো A to Z চাব তাৰপিছত আপোনালোকে নিজে ঘৰত বহি থাকি আপোনালোকে নিষ্কণ আপোনালোকৰ নামত আপোনালোকৰ নামটো আছে নে নাই আপোনালোকে লিষ্টত আপোনালোকক চাব পাৰিব আৰু ফ্ৰেন্ড আপোনালোকৰ ওচৰত মোৰ এটা ৰিকুৱেষ্ট আপোনালোকে যে মোৰ চেনেলটো এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই তো ভিডিঅ' চলি থকা তলত ৰঙা টাবৰ বাটনত ক্লিক কৰি মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিব আৰু কাষত ওলাই অহা নোটিফিকেশ্যন বেল আইকনত ক্লিক কৰি অল কৰি দিব আৰু ফ্ৰেন্ড আপোনালোকৰ বন্ধু বান্ধৱীলৈ বেছিকৈ এইটো ভিডিঅ' শ্বেয়াৰ কৰিব কিয়নো সকলো মানুহে যাতে এইটো ইনফৰমেশ্যন জানিবলৈ পাৰে তো ফ্ৰেন্ড বলক আমি দেৰি নকৰি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ তো ফ্রেন্ড আপোনালোকৰ মোবাইলত থকা ক্ৰোম ব্ৰাউজাৰটো ওপেন কৰিব কৰাৰ পিছত আপোনালোকে সাৰ্চ বক্সত টাইপ কৰিব এনেকৈ NSAP এনেকৈ টাইপ কৰি আপোনালোকে সাৰ্চ কৰি দিব দিয়াৰ লগে লগে আপোনালোকৰ সন্মুখত এনেকৈ এটা ইণ্টাৰফেচ খুলি আহিব তাৰপিছত আপুনি ইয়াতে চাব পাৰিছে এটা দিয়া আছে নেশ্যনেল ছ'চিয়েল এনেকৈ আপোনালোকে এটা অপশ্যন দেখা পাব ইয়াতে এটা ৱেবছাইট দেখা পাইছে আপোনালোকে এই ৱেবছাইটৰ ওপৰত ক্লিক কৰি দিব দিয়াৰ লগে লগে আপোনালোকৰ সন্মুখত এইটো পেজটো খুলি আহিব তাৰপিছত আপোনালোকে ওপৰত চাব পাৰিছে তিনিটা ডট দিয়া আছে তিনিটা ডটত ক্লিক কৰিব ক্লিক কৰি আপোনালোকে ইয়াৰ পৰা পেজটো ডেস্কটপ সাইড লগাই ল'ব মোৰ অলৰেডি লগোৱা আছে এইকাৰণে আপোনালোকে যদি আপোনালোকৰ ডেস্কটপ সাইড কৰা নাই তো আপোনালোকে ডেস্কটপ সাইড কৰি ল'ব তো লোৱাৰ পিছত ইয়াতে এটা এডভাৰটাইজ শ্ব' কৰিব আপুনি ইয়াতে এডভাৰটাইজটো ক্ল'জ কৰি দিব এডভাৰটাইজটো ক্ল'জ কৰাৰ পিছত আপোনালোকে ইয়াতে চাব পাৰিব মই অলপমান জুমকৈ দেখাই দিয়া আপোনালোকক আপোনালোকে ইয়াতে চাব পাৰিব ইয়াতে দিয়া আছে ফাৰ্ষ্টত চাওক ইয়াতে চাওক এটা অপশ্যন দিয়া আছে এবাউট তাৰপিছত দিয়া আছে গাইডলাইন তাৰপিছত দিয়া আছে ৰিপৰ্ট তো আপোনালোকে ৰিপৰ্ট অপশ্যনত ক্লিক কৰি দিব ৰিপৰ্ট অপশ্যনত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সময়ত এনেকৈ এখন ডেছবৰ্ড অ'পেন হ'ব তো তাৰপিছত আপোনালোকে ইয়াতে চাব পাৰিছে ৰিপৰ্ট বুলি দিয়া আছে তাৰপিছত ইয়াতে চাব পাৰিছে লিষ্ট অফ ৰিপৰ্ট তো তাৰ তলত আপোনালোকে চাব পাৰিছে নেশ্যনেল ডেছবৰ্ড তাৰপিছত চাব পাৰিছে 2 নম্বৰত ডেছবৰ্ড তাৰপিছত চাব পাৰিছে 3 নম্বৰত ষ্টেট ডেছবৰ্ড তো আপোনালোকে 3 নম্বৰ যেটো অপশ্যন দিয়া আছে ষ্টেট ডেছবৰ্ড তো আপোনালোকে এই অপশ্যনত ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ সন্মুখত এনেকৈ ইণ্টাৰফেচটো খুলি আহিব তাৰপিছত আপোনালোকে চাব পাৰিছে চিলেক্ট ষ্টেট তো আপোনালোকে ইয়াতে চিলেক্টত ক্লিক কৰিব কৰাৰ পিছত ইয়াতে ইয়াৰ পৰা আপোনালোকে আসামটো চিলেক্ট কৰি লৈ ল'ব যেহেতু মই আসামৰ কাৰণে দেখাই আছোঁ আপোনালোকে আসামটো চিলেক্ট কৰি ল'ব লোৱাৰ পিছত ইয়াতে চাব পাৰিছে স্কিম তো আপোনালোকে স্কিমটো আপোনালোকে ক্লিক কৰিব ইয়াতে ক্লিক কৰাৰ পিছত ইয়াতে অল চিলেক্ট কৰা দিয়া আছে তো আপোনাৰ অলতো থাকিব দিব দিয়াৰ পিছত ইয়াতে চাব পাৰিছে ফ্ৰেছ এটা কেপচা দিয়া আছে এই কেপচাটো আপুনি ইয়াতে চাব পাৰিছে এণ্টাৰ গিভ পেন কেপচা কোড তো আপোনাৰ এই কেপচাটো ইয়াতে এণ্টাৰ কৰিব কৰাৰ পিছত সাবমিটত ক্লিক কৰি দিব তো ফ্ৰেণ্ড মই কেপচাটো এণ্টাৰ কৰাৰ পিছত সাবমিটত ক্লিক কৰি আপোনালোকক নেক্সট ষ্টেপটো দেখাই দি আছোঁ তো ফ্ৰেন্ড আপোনালোকে কেপচাটো এণ্টাৰ কৰাৰ পিছত সাবমিটত যেতিয়া ক্লিক কৰি দিব আপোনালোকৰ সন্মুখত এনেকৈ ইণ্টাৰফেচটো খুলি আহিব তাৰপিছত আপোনাৰ তলফালে স্ক্ৰল ডাউন কৰিব কৰাৰ পিছত আপুনি ইয়াতে চাব পাৰিছে ইয়াতে দিয়া আছে চিৰিয়েল নাম্বাৰ কেইটা আপোনালোকে চাব পাৰিব তাৰপিছত দিয়া আছে ডিষ্ট্ৰিক্ট নেম তো আপোনালোকৰ যিখন ডিষ্ট্ৰিক্ট হয় আপোনালোকে ইয়াৰ পৰা আপোনালোকৰ নিজৰ ডিষ্ট্ৰিক্টখন আপোনালোকে বিচাৰি ওলাই লৈ আপোনালোকে ইয়াতে ক্লিক কৰি দিব ডিষ্ট্ৰিক্টৰ ওপৰত ক্লিক কৰি দিব দিয়াৰ লগে লগে আৰু এখন নতুনকৈ ইণ্টাৰফেচ খুলি আহিব যেহেতু এইটো ৱেবছাইটত বহুত মানুহে এতিয়ালৈকে কাম কৰি আছে এইকাৰণে অলপমান শ্ল' চলিব তো আপোনালোকে অতি মনোযোগেৰে ভিডিঅ'টো সম্পূৰ্ণ A to Z শুৰুৰ পৰা শেষলৈকে চাই থাকিব ফ্ৰেণ্ড আপোনালোকে যেতিয়া আপোনালোকৰ ডিষ্ট্ৰিক্টৰ ওপৰত ক্লিক কৰি দিব আপোনালোকৰ ডিষ্ট্ৰিক্টটো খুলি আহিব তাৰপিছত আপোনালোকে চাব পাৰি ইয়াতে এতিয়ালৈকে লোডিং হৈ আছে সময় লাগিব কিয়নো এইটো ৱেবছাইটত বহুত মানুহে কাম কৰি আছে অলপমান আপোনালোকে ৱেইট কৰিব তো তাৰপিছত ফ্ৰেণ্ড আপোনালোকৰ সন্মুখত এনেকৈ ইণ্টাৰফেচ খুলি আহিব তাৰপিছত ইয়াত চাব পাৰিছে আপোনালোকে সাব ডিষ্ট্ৰিক্ট তো আপোনালোকৰ সাব ডিষ্ট্ৰিক্ট যেটো হয় আপোনাৰ ইয়াৰ পৰা আপোনালোকৰ নিজৰটো চিলেক্ট কৰি লৈ ল'ব তো মোৰ যিখন হয় মই ইয়াৰ পৰা মোৰখন মই চিলেক্ট কৰি লৈ লৈছোঁ আপোনালোকৰ যিখন হয় আপোনালোকে চিলেক্ট কৰি ল'ব সাব ডিষ্ট্ৰিক্টটো চিলেক্ট কৰাৰ পিছত এতিয়া নতুনকৈ আৰু এখন ইণ্টাৰফেচ খুলি আহিব তাৰপিছত আপোনালোকে তলফালে স্ক্ৰল ডাউন কৰিব কৰাৰ পিছত ইয়াতে চাব পাৰিছে আপোনালোকে দিয়া আছে গ্ৰাম পঞ্চায়ত ৱাৰ্ড তো আপোনালোকৰ গ্ৰাম পঞ্চায়ত ৱাৰ্ড যেটো হয় আপোনালোকৰ ইয়াৰ পৰা আপোনালোকে চিলেক্ট কৰি লৈ ল'ব তো ফ্ৰেন্ড মোৰ যেটো হয় মই ইয়াৰ পৰা মই সিলেক্ট কৰি লৈছো আপোনালোকৰ যিখন হয় আপোনালোকে নিজৰখন সিলেক্ট কৰি ল'ব
লোৱাৰ পিছত ফ্ৰেণ্ড আপোনালোকৰ সময়ত এনেকৈ ইণ্টাৰফেচ খুলি আহিব। তাৰপিছত আপোনালোকে ইয়াত তলফালে স্ক্ৰল কৰিব। কৰাৰ পিছত আপোনালোকে ইয়াতে আপোনালোকৰ চাব পাৰিব আপোনালোকে দিয়া আছে চিৰিয়েল নাম্বাৰ, তাৰপিছত দিয়া আছে চেংচন অৰ্ডাৰ নাম্বাৰ, তাৰপিছত দিয়া আছে বেনিফিচিয়াৰী নেম। তো এইটো হ'ল মেইন আপোনালোকৰ যিটো বেনিফিচিয়াৰী নেম আছে, আপোনালোকৰ বেনিফিচিয়াৰী নেমটো চাব পাৰিব। তাৰপিছত আপোনালোকে চাব পাৰিছে ফাদাৰ হাজবেণ্ড নেম, তো আপোনালোকৰ যিজন গাৰ্জেন হয় সেই মানুহজনৰ নাম চাব পাৰিব। তাৰপিছত আপোনালোকৰ এইজ জেণ্ডাৰ, তো আপোনালোকৰ নিজৰ বয়স আৰু আপোনালোকে মেল ফিমেলটো ইয়াতে চাব পাৰিব। তাৰপিছত দিয়া আছে স্কিম, তো আপোনালোকে কোনটো স্কিমত এপ্লাই কৰিছে আপোনালোকে স্কিম নামটো ইয়াতে চাব পাৰিব। তাৰপিছত দিয়া আছে ডিষ্ট্ৰিবিউটৰ নেম মুড তাৰপিছত দিয়া আছে ডিষ্ট্ৰিবিউটৰ মুড, তো আপোনালোকৰ বেংকটো আপোনাৰ ইয়াতে একচেপ্ট হৈ আছে নে নাই সেইটো চাব পাৰিব। তাৰপিছত দিয়া আছে FPMS ৰিজেক্ট, তো আপোনালোকৰ FPMS যিটো আপোনালোকৰ মানে টকাটো য'ত আহি পেলাই মানে সোমাই থাকে এই জেগাটোত আপোনালোকৰ এই বস্তুটো একচেপ্ট হৈছে নে ৰিজেক্ট হৈছে সেইটো চাব পাৰিব। তো ইয়াতে চাওক চব মানুহে ইয়াতে ইয়েছ বুলি দিয়া আছে, তো ইয়াতো একচেপ্ট হৈছে অলৰেডি, তো আপোনালোকে এনেকৈ আপোনালোকৰ চাব পাৰিব। তো ফ্ৰেণ্ড এতিয়া মূল কথাটো হ'ল আপোনালোকে এতিয়া পইচাটো আপোনালোকৰ একাউণ্টত সোমাব নে নাই সেইটো আপোনালোকে কেনেকৈ চাব, তো সেইটো বিষয়ে মই জনাই দিম আপোনালোকক। তাৰপিছত আপোনালোকে ইয়াতে চাব পাৰিছে আপোনাৰ দিয়া আছে চেংচন অৰ্ডাৰ নাম্বাৰ, তো আপোনালোকে এই চেংচন অৰ্ডাৰ নাম্বাৰটো ইয়াৰ পৰা আপোনালোকে ক'ৰবাত লিখি ল'ব, নহ'লে আপোনালোকে কপি কৰি লৈ ল'ব। তো মই যেনেকৈ কপি কৰি লৈ আছোঁ আপোনালোকে এনেকৈ লৈ ল'ব, লিখি ল'ব, নহ'লে কপি কৰি লৈ ল'ব। কপি কৰি লোৱাৰ পিছত আপোনালোকে ইয়াৰ পৰা আপোনালোকে একেবাৰে হোম পেজত আহিব। তো আপোনালোকে ইয়াতে চাব পাৰিছে 3টা দাগ দিয়া আছে, ইয়াতে আপোনালোকে 3টা লাইন দেখা পাইছে, এই লাইনৰ ওপৰত ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত ইয়াতে আপোনালোকে সোঁফালে চাব পাৰিছে হোম বুলি দিয়া আছে, হোমত ক্লিক কৰি দিব। হোমত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ সময়ত এনেকৈ এটা এডভাৰটাইজ পপ আপ শ্ব' কৰিব, আপুনি ইয়াৰ পৰা ক্ল'জ কৰি দি দিব। এইটো ক্ল'জ কৰি দিয়াৰ পিছত আপোনালোকে ইয়াতে চাব পাৰিছে ফাৰ্ষ্টত আপোনালোকে চাব পাৰিছে এবাউট, তাৰপিছত দিয়া আছে গাইডলাইন, তাৰপিছত দিয়া আছে ৰিপৰ্ট। তো আপোনালোকে যিটো ৰিপৰ্ট অপশ্যন দিয়া আছে এই ৰিপৰ্টত ক্লিক কৰি দিব। ৰিপৰ্টত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ সময়ত ছেম প্ৰচেছ আহি যাব। তো আপোনালোকে ইয়াৰ পৰা আপোনালোকে ইয়াতে আপোনালোকে ছাইডত চাব পাৰিব, ইয়াতে দিয়া আছে তলফালে ইয়াতে দিয়া আছে বেনিফিচিয়াৰী চাৰ্জ ট্ৰেক এণ্ড পে'মেণ্ট ডিটেইলছ, তো আপুনি ইয়াতে চাব পাৰিছে। তাৰপিছত দিয়া আছে এপ্লিকেণ্ট ট্ৰেকিং, তাৰপিছত দিয়া আছে পেঞ্চন পে'মেণ্ট ডিটেইল। তো পেঞ্চন পে'মেণ্ট ডিটেইলছ যিটো দিয়া আছে 15 নম্বৰ অপশ্যন যিটো দিয়া আছে আপুনি এই অপশ্যনত ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ পিছত ফ্ৰেণ্ড আপোনালোকে ইয়াতে চাব পাৰিছে দিয়া আছে পেঞ্চন পে'মেণ্ট ডিটেইলছ অফ বেনিফিচিয়াৰী, তো আপোনালোকে ইয়াতে চাব পাৰিছে চাৰ্জ বাই চেংচন অৰ্ডাৰ নাম্বাৰ বা চাৰ্জ বাই এপ্লিকেণ্ট নাম্বাৰ। তো আপোনালোকৰ হাতত যদি এপ্লিকেণ্ট নাম্বাৰ থাকে তো আপোনালোকে এপ্লিকেণ্ট নাম্বাৰটো ইয়াতে চাব পাৰিব, আৰু যে আপোনালোকে চেংচন নাম্বাৰটো আছে মই অলপ আগতে যিটো আপোনালোকক দেখাই দিলোঁ আপোনালোকৰ নাম্বাৰটো, সেই নাম্বাৰটো আনি আপোনালোকে ইয়াতে টাইপ কৰি দিয়া চাব পাৰিছে। ইয়াতে ফাৰ্ষ্টত আপোনালোকে এটা বক্স দিয়া আছে, এই বক্সটো আপোনালোকে টিক মাৰ্ক লগাই দিব। লগাই দিয়াৰ পিছত আপোনালোকে ইয়াতে চাব পাৰিছে চেংচন নাম্বাৰটো ইয়াতে বহাই দিব। আপোনালোকে চেংচন নাম্বাৰটো ইয়াতে বহাই দিব। তো মই এইটো নম্বৰ বহাই দি আছোঁ চেংচন নাম্বাৰটো। চেংচন নাম্বাৰটো মোৰ বহাই দিয়া হৈ গ'ল। এতিয়া আপোনালোকে চাব পাৰিছে ইয়াতে দিয়া আছে ইণ্টাৰ কেপচা, তো আপোনালোকে সোঁফালে চাব পাৰিছে এটা কেপচা দিয়া আছে, এই কেপচাটো আপুনি ইয়াতে ফিল কৰিব। কৰাৰ পিছত ছাবমিটত ক্লিক কৰি দিব। তো ফ্ৰেণ্ড মই কেপচাটো এণ্টাৰ কৰাৰ পিছত ছাবমিটত ক্লিক কৰি দিয়াৰ পিছত আপোনালোকৰ নেক্সট ষ্টেপটো দেখাই দি আছোঁ। ফ্ৰেণ্ড আপোনালোকে যেতিয়া ছাবমিটত ক্লিক কৰি দিব, দিয়াৰ লগে লগে আপোনালোকৰ সময়ত তলফালে স্ক্ৰল ডাউন কৰিব। কৰাৰ পিছত আপুনি ইয়াতে চাব পাৰিছে দিয়া আছে বেছিক ডিটেইলছ, তো আপোনালোকে বেছিক ডিটেইলছ চাব পাৰিব। ফাৰ্ষ্টত আপোনালোকৰ বেনিফিচিয়াৰীৰ নাম আপোনালোকৰ নিজৰ নামটো চাব পাৰিব। তাৰপিছত আপোনালোকৰ ষ্টেটাছটো এক্টিভ হৈ আছে নে ডিএক্টিভেট হৈ আছে আপোনালোকে ইয়াতে চাওক দিয়া আছে ষ্টেটাছ এক্টিভ হৈ আছে। তো আপোনালোকৰটো চাব আপোনালোকে ষ্টেটাছ চেক কৰি এক্টিভ হৈ আছে নে ডিএক্টিভেট হৈছে। আপোনালোকৰ যদি ডিএক্টিভেট হৈ আছে তো তেনেহ'লে আপোনাৰ নহ'ব। তো ইয়াতে এক্টিভ হৈ আছে তো এনেকৈ এক্টিভ হৈ থাকিব লাগিব। তাৰপিছত আপোনালোকৰ যিটো আপোনালোকে অলপ আগতে চেংচন নাম্বাৰটো এণ্টাৰ কৰিছে এই নাম্বাৰটো চাব পাৰিব। তাৰপিছত আপোনালোকৰ ফাদাৰ হাজবেণ্ড নেম আপোনালোকৰ গাৰ্জিয়ান নাম চাব পাৰিব। তাৰপিছত আপোনালোকৰ এড্ৰেছ আপোনালোকৰ ফুল এড্ৰেছটো ইয়াতে চাব পাৰিব। তাৰপিছত আপোনালোকৰ স্কিম নেমটো আপোনালোকে কোনটো স্কিমত এপ্লাই কৰিছে স্কিম নেমটো চাব পাৰিব। তাৰপিছত দিয়া আছে ইয়াতে চাক দিয়া আছে এইজ, তো আপোনালোকৰ কিমান বয়স আছে আপোনালোকৰ বয়সটো ইয়াতে চাব পাৰিব। তাৰপিছত মেল ফিমেল যিটো হয় ইয়াতে চাব পাৰিব। তাৰপিছত লেটেষ্ট
পেঞ্চন মান্থ আপোনালোকে কোনটো মানে ডেটত আপোনালোকে পেঞ্চনটো মানে আপোনালোকে এপ্লাই কৰিছে সেই ডেটটো চাব পাৰিব ইয়াতে এইজন মানুহৰ ডিচেম্বৰ 2022 চনত এইটো মানে এপ্লাই কৰিছে সেইকাৰণে এই ডেটটো দেখাই দি আছে তো আপোনালোকে এনেকৈ চাব পাৰিব তো আপোনালোকৰ লিষ্টত যদি এনেকৈ নামটো আছে তো আপোনালোকে প্ৰতি মাহে মাহে আপোনালোকৰ যেটো পেঞ্চনৰ টকা পাই থাকে এই টকাটো আপোনালোকে প্ৰতি মাহে মাহে পাই থাকিব তো ফ্ৰেন্ড আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো হয়তো ভাল পাইছে যদি ভিডিঅ'টো ভাল লাগিছে এটা লাইক কৰিব আৰু আমাৰ চেনেলটো এতিয়ালৈকে যদি সাবস্ক্ৰাইব কৰা নাই তো আমাৰ চেনেলটো তলৰ পৰা সাবস্ক্ৰাইব কৰি দিব আৰু মোৰ লগত থাকিব তো আজিলৈ মানে জয় আই অসম।